আমার ছাত্র ছাত্রী সকল, মই এইটো ভিডিওত ক্লাস সিক্সৰ ইংৰাজী কিতাপ ছানবিম ইংলিছ ৰিডাৰ বুক ওৱান কিতাপখনৰ লেছন ফাইভ মই অসমীয়াত আলোচনা কৰিম। অৰ্থাৎ লেছনটোৰ প্ৰতিটো চেণ্টেঞ্চ মই অসমীয়াত ভাঙনি কৰি দিম। কিন্তু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবা পৰৱৰ্তী পাঠবিলাকৰ আলোচনা আৰু কোৱেশ্যন এনচাৰ পাবলৈ। লগতে আমাৰ যদি সন্মানীয় অভিভাৱক অভিভাৱিকাসকলে ভিডিঅ'টো চাই আছে, আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালী ভাইটি ভণ্টিহঁতক ভিডিঅ'টো দেখুৱাব যাতে সিহঁতে ভিডিঅ'টোৰ পৰা উপকৃত হ'ব পাৰে। আৰম্ভ কৰিছোঁ তেতিয়াহ'লে লেছন ফাইভ, এ হলিডে ইন দিল্লী, দিল্লীত বন্ধৰ দিন। এই পাঠটোত ঋষভ আৰু ঋষিকা নামৰ এজন ল'ৰা আৰু এজন ছোৱালী ভাইটি ভণ্টি সিহঁতে নিজৰ মাক দেউতাকৰ লগত দিল্লী ভ্ৰমণ কৰিবলৈ গৈছে বন্ধৰ দিনত, আৰু তাত সিহঁতে কি কি দেখিছে আৰু কেনেকৈ ক'ত থাকিছে কি খাইছে সেইবিলাক বিষয়ে পাঠটোত আলোচনা কৰা আছে। আৰম্ভ কৰিছোঁ। ডু ইউ ৰিকগনাইজ, তুমি চিনি পাইছানে দ্য পিকচাৰ্ছ, ছবিবোৰ গিভেন বিলো তলৰ, তুমি তলৰ ছবিবোৰ চিনি পাইছানে? দে আৰ অল, সেই সকলোবোৰ প্লেচেছ, ঠাই হয় অফ হিষ্টৰিকেল ইম্পৰ্টেঞ্চ, ইতিহাস প্ৰসিদ্ধ, এণ্ড টুৰিষ্ট ইণ্টাৰেষ্ট ইন দিল্লী, আৰু পৰ্যটকসকলৰ পৰ্যটন কেন্দ্ৰ দিল্লীত। দেয়াৰ নেম, সিহঁতৰ নাম আৰ গিভেন দিয়া হৈছে ইন জাম্বেল্ড ৱৰ্ড, উল্টা পাল্টা আখৰত, আখৰ দি পেলাই তলত নামবিলাক লিখি দিয়া হৈছে। ৱৰ্কিং ইন পেয়াৰ্ছ, তোমালোকে দুজন দুজনকৈ ফাইণ্ড আউট দেয়াৰ নেমছ, সেইবিলাকৰ নামবিলাক আলোচনা কৰি বাহিৰ কৰা, এণ্ড ৰাইট দেম ইন দ্য স্পেচ গিভেন বুলো, আৰু সেইবিলাকৰ নাম তলত খালী ঠাইবোৰত লিখা। মই তোমালোকক কৈ দিছোঁ নামবিলাক। প্ৰথমটো হ'ল পাৰ্লিয়ামেণ্ট হাউচ, দ্বিতীয়টো ৰাষ্ট্ৰপতি ভৱন, তৃতীয়টো ইণ্ডিয়া গেট, চতুৰ্থটো ৰেডফৰ্ট, পঞ্চমটো লটাছ টেম্পল, আৰু লাষ্টটো কুতুব মিনাৰ। নাও লেট আছ ৰিড, আহা আমি এতিয়া পঢ়োঁ এবাউট এ ট্ৰিপ টু দিল্লী, দিল্লীলৈ এখন যাত্ৰাৰ বিষয়ে, বাই টু ইয়াং চিলড্ৰেন ঋষভ এণ্ড ঋষিকা, ল'ৰা ছোৱালী ঋষভ আৰু ঋষিকা, যিসকলে দিল্লীলৈ ভ্ৰমণ কৰিবলৈ গৈছিল, আহা আমি সেই যাত্ৰাৰ বিষয়ে এতিয়া পঢ়োঁ। এইটো আছে লাভলি অক্টোবৰ মৰ্ণিং, অক্টোবৰ মাহৰ ধুনীয়া মৰ্ণিং ৰাতিপুৱা আছিল। দিল্লী ইজ চ' বিউটিফুল, দিল্লীক বৰ ধুনীয়া লাগিছিল, থট ঋষভ, ঋষভে ভাবিছিল, এজ হি লুকড আউট অফ দ্য উইণ্ড' অফ দ্য স্পীডিং বাছ, যেতিয়া তেওঁ স্পীডত চলি থকা বাছৰ খিৰিকীৰে বাহিৰলৈ চাইছিল। হাউ হি এণ্ড হিজ ছিষ্টাৰ ঋষিকা হেড পেষ্টাৰ্ড দেয়াৰ পেৰেণ্টছ ফৰ এ হলিডে ট্ৰিপ টু দিল্লী, হাউ হি, তেওঁ এণ্ড হিজ ছিষ্টাৰ আৰু তেওঁৰ ভনীয়েক ঋষিকাই হেড পেষ্টাৰ্ড বিৰক্ত কৰিছিল দেয়াৰ পেৰেণ্টছ, সিহঁতৰ মা দেউতাকক, ফৰ এ হলিডে ট্ৰিপ, এটা হলিডে ট্ৰিপ, দেট ইজ বন্ধৰ দিনত যাত্ৰাৰ কাৰণে, টু দিল্লী, কলৈ, দিল্লীলৈ, দিল্লীলৈ বন্ধৰ দিনত যাত্ৰা কৰিবলৈ মাক দেউতাকৰ লগত বৰ বিৰক্ত কৰিছিল, বৰ দিগদাৰ কৰিছিল। ফাদাৰ, লেট আছ গো টু দিল্লী ফৰ দ্য পূজা হলিডেজ, দেউতা বলা আমি পূজাৰ বন্ধত দিল্লীলৈ যাওঁ, ঋষিকা হেড প্লিডেড, মানে অনুৰোধ কৰা, ঋষিকাই অনুৰোধ কৰিছিল। ঋষভ এণ্ড হিজ মাদাৰ হেড ফুল্লি ছাপৰ্টেড হাৰ, ঋষভ আৰু ঋষিকাৰ ভায়েকৰ নাম ঋষভ, এণ্ড হিজ মাদাৰ আৰু তেওঁৰ মাক হেড ফুল্লি ছাপৰ্টেড, বৰকৈ সমৰ্থন কৰিছিল হাৰ, তাইক, দেট ইজ ঋষিকাক সমৰ্থন কৰিছিল। নট চে নো, নো বুলি নক'বা, শ্বি হেড বেকড হাৰ ফাদাৰ, তাইক দেউতাকক অনুরোধ করেছিল। ঋষভ ফন্টলি রিকল্ড, ঋষভে আগ্রহেরে রিকল্ড মানে মনত পেলাই দিছিল দ্যাট যে ফাদার হ্যাড বিন রেদার রিলাকটেন্ট, দেউতা
had been rather reluctant. Reluctant means অনিচ্ছুক. দেউতা বৰ অনিচ্ছুক that day, সেই দিনাখন. দেউতা বৰ অনিচ্ছুক আছিল. What about your exam in November? তোমালোকৰ পৰীক্ষাটো নৱেম্বৰত এই বিষয়ে কি খবৰ? He asked, তেওঁ সুধিছিল. But they had noticed a smile on his lips. But কিন্তু they had noticed সিহঁতে লক্ষ্য কৰিছিল, notice means লক্ষ্য কৰা, a smile এটা হাঁহি on his lips তেওঁৰ মুখত হাঁহি লক্ষ্য কৰিছিল. Don't worry, father, দুখ নকৰিবা, দেউতাই কৈছে, ঋষিকা উইল সৰি don't worry, দুখ নকৰিবা, father, ঋষিকা উইল ডু ৱেল, ঋষিকাই ভাল ফল দেখুৱাব. ঋষভ ৰিকলড চেইং, ঋষকে ঋষভে মনত পেলাই দিছিল এই বুলি কৈ পেলাই, এণ্ড চ' আই উইল, আৰু ময়ো ভাল কৰিম পৰীক্ষাত. দেয়াৰ মাদাৰ টু ৱাজ অন দেয়াৰ ছাইড, সিহঁতৰ মাক সিহঁতৰ ফলত ফলৰীয়া আছিল, এণ্ড আল্টিমেটলি ফাদাৰ হেড এগ্ৰিড, আৰু স্বাভাৱিকতে দেউতাই সন্মত হৈছিল. ৱেল উইল গ' বাই এয়াৰ ফাদাৰ, আমি কিন্তু ফ্লাইটেৰে দিল্লীলৈ যাম, ঋষিকা হেড প্লিটেড, ঋষিকাই অনুরোধ করেছিল. সে ইয়েস অ্যাগেইন, আকো হয় বলে কয়, ওকে সে ইট ফাদার উইথ এ মিসিভাস স্মাইল, এক হাহি মারি দেউতাকে ওকে বলেই কইসিল. টিকিটস ওয়ার অ্যারেঞ্জড, টিকিট সংগ্রহ করা হয়েছিল. টু রুমস ওয়ার বুকড, দুটা রুম বুকিং করা হয়েছিল, বুক করা হয়েছিল থাকিবলৈ, ইন এ গুড হোটেল, এটা ভাল হোটেলত. এন্ড দ্য ট্রিপ চকড আউট ইন নো টাইম, আৰু চকড আউট মিনছ সকলো সম্পূৰ্ণ কৰা সোনকালে কৰিবলৈ, ইন নো টাইম মানে তৎক্ষণাত, ততালিকে, খুব খৰতকীয়াকৈ যাত্ৰাৰ ব্যৱস্থা কৰা হৈছিল, চকড আউট ব্যৱস্থা কৰা বা সকলো পৰিকল্পনা থিৰাং কৰা, সকলো পৰিকল্পনা অতি সোনকালে কৰা হৈছিল. থ্ৰি ডেজ লেটাৰ দে ৱাৰ ইন মেপল ইন, তিনি দিন পিছত দে আর ইন ম্যাপল ইন, ম্যাপল ইন এখন হোটেলের নাম, এ লাভলি হোটেল ইন সাউথ দিল্লি, তিন দিন পিছত দক্ষিণ দিল্লির ম্যাপল ইনত হিঁতে আসিল, তার মানে ম্যাপল ইন লই গৈছিল. ইটো আছে নাইস হোটেল, এইটো বার ধুনিয়া হোটেল আছিল, উইথ লেভিশ লঞ্চ, আর হোটেলের সন্মুখত লেভিশ লঞ্চ, এই কোমল ঘাঁ বনবিলাক যিবিলাকত মানে একদম গোটেই মাটিটো ঢাকি রাখে, কোমল কোমল ঘাঁ এইবিলাক আছিল. এনে ওয়ান্ডারফুল, আর এক আচরিত ধরনের কমপ্লিমেন্টারি মানে পরিপূরক বাফেট ব্রেকফাস্ট. বাফেট ব্রেকফাস্ট মিন্স কাউন্টারের পরা আপনা আপনি মানে যন্ত্রর সহায়ত নিজের রুম বা সিট, রুম নম্বর বা সিট নম্বর লই ব্রেকফাস্ট আহি যায়, ধুনিয়া পদ্ধতি, আর খাও ভাল. এনেকুয়া হোটেল, এনেকুয়া এই হোটেলের ব্যবস্থা আছিল. এভরিথিং অ্যাবাউট দিল্লি এমাস্ট ঋষভ, এভরিথিং প্রতিটো বস্তু অ্যাবাউট দিল্লি, দিল্লির বিষয়ে এমাস্ট আনন্দ দিছিল ঋষভক, এন্ড এস্পেশালি ঋষিকা, আর বিশেষকৈ ঋষিকাকো আনন্দ দিছিল, অর্থাৎ প্রতিটো বস্তুয়ে দিল্লির ঋষভ আর ঋষিকাক আনন্দ দিছিল. দেয়ার ওয়াজ সো মাস টু সি, দেখিবলৈ বহুত কিবা কিবি আছে. দ্য হিউজ স্ট্রাকচার অব দ্য রেড ফোর্ট এমাস্ট দ্যাম, লাল কিল্লার বৃহৎ গঠন, বৃহৎ স্ট্রাকচার, বৃহৎ পরিধিয়ে হিঁতক বড় আনন্দিত করেছিল. ঋষিকা রিকগনাইজড দ্য ইন্ডিয়া গেট, ঋষিকায় ইন্ডিয়া গেট চিনি পাইছিল, এন্ড শাউটেড, আর চিঞৰিছিল টু হার ফাদার এক্সাইটেডলি, আর আনন্দতে তেওঁৰ দেউতাকক লৈ চিঞৰিছিল, ফাদার লুক, দেউতা চোৱা, দেন দিস মর্নিং দে ওয়ার অন এ লাগজারি বাস টু আগ্রা, তারপিছত দিস মর্নিং এই সেদিনা রাতেই দে ওয়ার অন এ লাগজারি বাস, সিহতে এটা লাগজারি বিলাসী, লাগজারি মান মিন্স বিলাসী, বিলাসী বাস এটা এটাত উঠিছিল আগ্রালৈ যাবলৈ, টু আগ্রা. দে কুড নট এফোর্ড টু মিস দ্য তাজমহল, সিহতে তাজমহল দেখাটো পৰা বিরত থাকিব নোৱাৰে. দ্য বাস এসপেক্ট অন, বাস দ্রুত বেগত গৈ আছিল, এণ্ড ঋষভ ফেল্ট ওয়ান্ডারফুল, আর ঋষভে আচরিত অনুভব করেছিল. সাডেনলি মিন্স হঠাৎ, হি স সামথিং অন দ্য ফ্লোর,
অফ দ্য বাস বিলো হিজ সিট হঠাৎ হি স সামথিং হঠাৎ কিনা দেখিছিল অন দ্য ফ্লোর অফ দ্য বাস বাসর মজিয়াত বাসর কিনা দেখিছিল বিলো হিজ সিট তেওঁর সিটর তলত কিনা এটা দেখিছিল হি বেণ্ড ডাউন তেওঁ হালিছিল এণ্ড পিকড আপ আর বুটুলি লৈছিল এ ওয়ালেট এটা পার্স বা এটা মানি ব্যাগ লাইং অন দ্য ফ্লোর যেটু বাসর বাসত পড়ে আছিল ফাদার সিটিং বিসাইড হিম দেউতাকক মাতিছে তেওঁ যিজনে তেওঁৰ ওচৰতেই কাষতেই বহি আছিল বিসাইড মানে কাষত কাষতেই বহি আছিল ওয়াজ এজ ইউজুৱেল ফাষ্ট এছলিপ স্বাভাৱিকতে যেনেদৰে ফাষ্ট এছলিপ তেওঁ বাছত উঠিলে যেনেদৰে টোপনি যায় তেনেদৰে টোপনি গৈছিল হি অলৱেজ স্লেপ্ট তেওঁ সদায় টোপনি মাৰিছিল ইন দ্য কাৰ্চ কাৰত এট বাছেছ আৰু বাছত হোৱাইল ট্ৰাভেলিং যেতিয়া ভ্ৰমণ কৰে তেওঁ সেইটো টোপনি মাৰেই মাদাৰ ন' লংগাৰ গট এম্বেৰেছড বাই ফাদাৰ্ছ হেবিট মাকে কিন্তু দেউতাকৰ এনে অভ্যাসত এম্বেৰেছড বিৰক্ত হোৱা নাছিল ঋষভ অ' কাপ অ'ক হিম আপ ঋষভে তেওঁক জগাইছিল এণ্ড শ্বোড আৰু দেখুৱাইছিল হিম দ্য ৱালেট এই পাৰ্চ বা মানি বেগটো দেখুৱাইছিল ফাদাৰ দিছ ৱালেট ৱাজ লাইং আণ্ডাৰ মাই ছিট দেউতা এই পাৰ্চ বা ৱালেটটো মোৰ ছিটৰ তলত পৰি আছিল আই চি অপেন ইট এণ্ড চি ইফ ইউ কেন ফাইণ্ড এনি কাৰ টু ট্ৰেছ দ্য অ'নাৰ হি ছেড এইটো খুলি চোৱাচোন ইয়াৰ ভিতৰত ইয়াৰ মালিকজন বা অ'নাৰ যা অ'নাৰজনৰ কিবা এটা পোৱা যায় নেকি দেৰ ইজ এ লট অফ মানি ফাদাৰ ঋষভ ছেড বহুত টকা দেউতা ঋষভে কৈছিল ইজ দেয়াৰ হয়নে দ্য ৱালেট মাষ্ট বি ৰিটাৰ্ণ এই পাৰ্চ বা ৱালেটটো ঘূৰাই দিব লাগিব চি ইফ ইউ ফাইণ্ড সামথিং এবাউট দ্য অ'নাৰ চোৱাচোন মালিকজনৰ কিবা এটা পোৱা যায় নেকি লুক ফাদাৰ দেৰ ইজ এ শ্লিপ অফ পেপাৰ উইথ এ নিউ টেলিফোন নাম্বাৰ এণ্ড ওৱান নাম্বাৰ মাৰ্কড এজ মাই নাম্বাৰ ইনচাইড এ পকেট অফ দ্য ৱালেট হি টোল্ড হিজ ফাদাৰ তেওঁ দেউতাকক কৈছিল দেৰ ইজ এ শ্লিপ এটা শ্লিপ আছে এটা কাগজৰ এটা শ্লিপ আছে উইথ এ নিউ টেলিফোন নাম্বাৰ এটা নতুন টেলিফোন উইথ এ ফিউ টেলিফোন নাম্বাৰ কেইটামান টেলিফোন নাম্বাৰৰ সৈতে এণ্ড ওৱান নাম্বাৰ মাৰ্ক আৰু এটা নাম্বাৰত মাৰ্ক কৰা আছে চিন দিয়া আছে মাই নাম্বাৰ মোৰ নাম্বাৰ বুলি ইনচাইড দ্য পকেট অফ দ্য ৱালেট পাৰ্চটোৰ পকেটৰ এটা পকেটত এটা শ্লিপত এইদৰে কেইটামান ফোন নাম্বাৰৰ সৈতে ফোন নাম্বাৰ লিখা আছে আৰু তাতে এটা নাম্বাৰ মাই নাম্বাৰ অৰ্থাৎ মোৰ নাম্বাৰ বুলি চিন কৰা আছে এইদৰে তেওঁ দেউতাকক কৈছিল শ্যাল উই ৰিং দ্য পাৰ্চন আপ ঋষভ ছেড আমি মানুহজনক ফোন কৰিব পাৰোঁনে ইউ ট্ৰাই ঋষভ তুমি চেষ্টা কৰা ফাদাৰ ছেড দেউতাকে কৈছিল ঋষভ ডায়েল দ্য নাম্বাৰ ঋষভে ফোনটো মাৰিছিল ফ্ৰম হিজ ফাদাৰ্ছ মোবাইল ফোন তেওঁৰ দেউতাকৰ মোবাইল ফোনৰ পৰা এই ভয়েচ ৰেপ্লাইড সেইফালৰ পৰা এটা উত্তৰ দিছিল হেল্ল' ৰাজীৱ শৰ্মা ফ্ৰম আগ্ৰা হিয়াৰ ৰাজীৱ শৰ্মাই কৈ আছে আগ্ৰাৰ পৰা মে আই ন' হু ইজ স্পিকিং মই জানিব পাৰোঁনে আপুনি কোন হেল্ল' আই এম ঋষভ বৰুৱা ফ্ৰম গুৱাহাটী মই ঋষভ বৰুৱা গুৱাহাটীৰ পৰা মাই ইয়াংগাৰ ছিষ্টাৰ মাই পেৰেণ্টছ এণ্ড আই আৰ ট্ৰাভেলিং ফ্ৰম দেলহি টু আগ্ৰা অন এ বাছ মোৰ ভনী মোৰ মা দেউতা আৰু মই দিল্লীৰ পৰা আগ্ৰালৈ বাছেৰে যাত্ৰা কৰি আছোঁ ভ্ৰমণ কৰি আছোঁ বা বাছেৰে গৈ আছোঁ আই ফাউণ্ড এ ৱালেট আণ্ডাৰ মাই ছিট মই এটা পাৰ্চ বা ৱালেট বা মানি বেগ এটা মোৰ ছিটৰ তলত পাইছোঁ ইজ ইট ইয়ৰ্ছ এইটো আপোনাৰ হয় নেকি বাই এনি চান্স যিকোনো ক্ষেত্ৰত আপোনাৰ এইটো হয়নে ইয়েছ ইট ইজ হয় এইটো ইউ ডণ্ট ন' হাউ ওৰিট আই ৱাজ ইউ ডণ্ট ন' আপুনি নাজানে বা তুমি নাজানা হাউ ওৰিট মই কিমান ব্যথিত হৈছিলোঁ আই হেড মাই এ টি এম কাৰ্ড মাই ড্ৰাইভিং লাইচেঞ্চ এণ্ড মাই পেন কাৰ্ড ইনচাইড দ্য ৱালেট মোৰ এ টি এম কাৰ্ড মোৰ ড্ৰাইভিং লাইচেঞ্চ মোৰ পেন কাৰ্ড সেই পাৰ্চ বা ৱালেটৰ ভিতৰতে আছে দেয়াৰ ৱাজ চাম মানি এজ ৱেল তাত অলপ টকাও আছে ঋষভ টোল্ড হিম দেট দে ৱেয়াৰ ভিজিটিং আগ্ৰা এণ্ড উড বি ষ্টপিং এট দ্য তাজমহল এৰিয়া ঋষভ টোল্ড হিম ঋষভে তেওঁক কৈছিল যে দে ৱেয়াৰ ভিজিটিং সিহঁতে দৰ্শন কৰিবলৈ গৈ আছে আগ্ৰা আৰ্খা আগ্ৰালৈ গৈ আছে এণ্ড উড বি ষ্টপিং আৰু সিহঁতে ৰখিব এট দ্য তাজমহল এৰিয়া তাজমহলৰ ওচৰা পাজৰে সিহঁতে ৰখিব
He gave the man the phone number of the number of the bus. He gave the man the number of the bus. Teo manujanok busor number tu disil. He also described the color and model of the bus. He also described teo aru bornona kori disil the color, rong and model of the bus. Bustor color aru modelo bornona kori disil manujanok. He told Mr. Sharma that they would be in Agra in an hour's time. Teo মানুজনক অর্থাৎ মিস্টার শর্মাক কৈছিল যে সিহঁতে এক ঘণ্টাৰ ভিতৰত আগ্ৰাত উপস্থিত হ'ব ইফ হি উড কাম আপ টু দ্য টুৰিষ্ট বাছ ষ্টপ যদি তেওঁ টুৰিষ্ট বাছ ষ্টপত আহে নিয়াৰ দ্য তাজমহল তাজমহলৰ ওচৰতে ঋষভ উড হেণ্ড অভাৰ দ্য ৱালেট টু হিম ঋষভে তেওঁক তেওঁৰ ৱালেট বা পাৰ্চটো অৰ্পণ কৰিব মিনহুৱাইল সেই সময়তেই দে উড কিপ কণ্টেক্ট অভার দ্য ফোন মোবাইল ফোন সিহতে ইতিমধ্যে মোবাইল ফোনত যোগাযোগ রাখিব রাজীব শর্মা ওয়াজ ওয়াইটিং উইথ হিজ মোবাইল ফোন ফিক্সড টু হিজ ইয়ার এট দ্য বাস স্টপ রাজীব শর্মায় বাস স্টপত বাস স্ট্যান্ডত ফোনটো কানৰ ওচৰত লৈ কিন্তু ৰখি আছিল হুৱেন হি স' দ্য বাস যেতিয়া তেওঁ বাছটো দেখিছিল হি ষ্টুড বাই দ্য ডোর তেওঁ পাস্টোর দরজার কাখত গই থিয় হয়েছিল হি ইন্ট্রোডিউসড হিমসেলফ তেও পরিচয় দিছিল নিজকে এ ইয়াং বিজনেসম্যান ইন দ্য সিটি এজন চহরর এজন যুবক বিজনেসম্যান ব্যবসায়ী বলে হি ওয়াজ ভেরি হ্যাপি টু গেট দ্য ওয়ালেট ব্যাক তেও বড় সুখী হয়েছিল হি ওয়াজ ভেরি হ্যাপি তেও বড় আনন্দিত হয়েছিল টু গেট পাই পেলাই দ্য ওয়ালেট ব্যাক ওয়ালেট বা পার্সটু ঘুরাই পাই আই ডোন্ট নো হাউ আই থ্যাংক ইউ মই ভাষা বিচাৰি পোৱা নাই মই তোমালোক তোমাক কেনেদৰে ধন্যবাদ জনাম হিছে তেওঁ কৈছিল অফাৰিং ঋষভ এ থাউজেণ্ড ৰুপিজ ফ্ৰম দ্য ৱালেট ঋষভক এক হাজাৰ টকা পাৰ্চৰ পৰা উলিয়াই দি পেলাই এইদৰে কৈছিল ঋষভ ৰেফিউজ টু টেক দ্য মানি ঋষভ ৰেফিউজড মানে অস্বীকাৰ কৰা ঋষভে অস্বীকাৰ কৰিছিল টু টেক দ্য মানি মানিখিনি বা টকাখিনি ল'বলৈ অস্বীকাৰ কৰিছিল মানে টকাখিনি লোৱা নাছিল এণ্ড ছেড হি ওয়াজ হ্যাপি আর কৈছিল হি ওয়াজ হ্যাপি বড় আনন্দিত যে মিস্টার শর্মা হ্যাড গট ব্যাক হিজ লস্ট ওয়ালেট এই কারণে আনন্দিত যে মিস্টার শর্মাই হেরাই যাওয়া ওয়ালেট বা পার্সটু ঘুরাই পাইছে এইটো কারণে আনন্দিত রাজীব শর্মা থ্যাঙ্কড দেম রাজীব শর্মা হিঁতক ধন্যবাদ জ্ঞাপন করেছিল ওয়ান্স এগেইন আকো এবার এন্ড প্রমিস টু কিপ ইন টাচ আর হিঁতর যোগাযোগ রাখব বলে কই দিছিল প্রিয় ছাত্র ছাত্রী সকল আমার পাঠটোর অসমীয়া আলোচনা এইখিনিতে সমাপ্ত হল যদি তোমালোকৰ ভিডিওটো ভাল লাগিছে তেতিয়াহলে ভিডিওটো লাইক আর শেয়ার করবা লগতে চ্যানেলটো সাবস্ক্রাইব করে সফলৰ বেল আইকনটো প্রেস করে দিবা যাতে সকলোরে আগত তোমালোকৰ ওচৰত এনেকুৱা ধৰণৰ ভিডিওবিলাক গৈ পায় আৰু আমাৰ সন্মানীয় অভিভাৱক অভিভাৱিকাসকলে যদি ভিডিওটো চাই আছে অনুগ্রহ করে চ্যানেলটো সাবস্ক্রাইব করব আর আপনার লোকৰ লৰা ছোৱালী ভাইটি ভণ্টি সকলক ভিডিওটো দেখুৱাব যাতে সিহঁতে তাৰপৰা উপকৃত হ'ব পাৰে আৰু মই ইয়াত আলোচনা কৰিছোঁ কেৱল টেক্সট কিতাপখিনি মই নেক্সট ভিডিঅ'ত ইয়াৰ কুৱেশ্যন আনচাৰ আলোচনা কৰিম যিটো ভিডিঅ'ৰ লিংক হয়তো এইটো ভিডিঅ'ৰ শেষত দিয়া থাকিব ধন্যবাদ জয় আই অসম